পরিয়ালৰ কোনো সদস্য এতিয়াও আছে নেকি? মণিপুৰত বাৰু এতিয়াও আবদ্ধ হৈ আছে নেকি আপোনাৰ পৰিয়ালৰ কোনো সদস্য বা আপোনাৰ কোনো আত্মীয়? তেতিয়া হলে এতিয়াই আপুনি কেইটামান ফোন নাম্বাৰ মনত ৰাখক, এতিয়াই আপুনি কেইটামান ফোন নাম্বাৰ লিখি ৰাখক বা আপুনি এই বাতৰি শ্বেয়াৰ কৰক। কেইটামান ফোন নাম্বাৰ আমি আপোনালোকক দেখুৱাম, যিকেইটা ফোন নাম্বাৰত আপুনি ফোন কৰি বা হেল্পলাইন নাম্বাৰত আপুনি ফোন কৰি আপোনাৰ পৰিয়ালৰ সদস্যক নিজৰ ঘৰলৈ উভতাই আনিব পাৰিব অগ্নিগৰ্ভা মণিপুৰৰ পৰা। লৈ আহিছোঁ সবিস্তাৰে এই খবৰ, দেখুৱাব বিচাৰিছোঁ সেই ফোন নাম্বাৰ। অগ্নিগৰ্ভা মণিপুৰত আপোনাৰ পৰিয়ালৰ সদস্য আছে নেকি? এতিয়াও বাৰু অগ্নিগৰ্ভা মণিপুৰত আপোনাৰ পৰিয়ালৰ সদস্য আবদ্ধ হৈ আছে নেকি? যদি আছে তেতিয়াহ'লে গুৰুত্ব সহকাৰে চাওক কেইটামান বিশেষ নাম্বাৰ জিলা প্ৰশাসনে জাৰি কৰিছে। এই বিশেষ হেল্পলাইন নাম্বাৰ আপুনি এতিয়াই শ্বেয়াৰ কৰক। আমি আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ এই নাম্বাৰকেইটা, আপুনি এতিয়াই শ্বেয়াৰ কৰিবলৈ আৰম্ভ কৰক। এই নাম্বাৰকেইটা, চাৰিটাকৈ হেল্পলাইন নাম্বাৰ মুকলি কৰিছে জিলা প্ৰশাসনে। জিলা প্ৰশাসনে চাৰিটা হেল্পলাইন নাম্বাৰ মুকলি কৰি দিছে আৰু এই নাম্বাৰকেইটা আপুনি এতিয়াই মনত ৰাখক। মণিপুৰত আবদ্ধ হৈ থকা চিৰাঙৰ পৰিয়ালৰ আত্মীয়ৰ উদ্দেশ্যে জাৰি কৰা হৈছে এই জাননী। চিৰাঙৰ যিসকল লোক তাত আবদ্ধ হৈ আছে তেওঁলোকৰ বাবে কেইটামান নাম্বাৰ, হেল্পলাইন নাম্বাৰ মুকলি কৰা হৈছে। যোগাযোগ নম্বৰকেইটা আমি আপোনালোকক দেখুৱাবলৈ আৰম্ভ কৰিছোঁ। সেই নাম্বাৰকেইটা আপুনি এতিয়াই মনত ৰাখক বা স্ক্ৰীণশ্বট ৰাখক। 9435109386 9854018716000568042423162316 এই চাৰিটা নাম্বাৰ আপুনি স্ক্ৰীণশ্বট ৰাখক, নাইবা এই নাম্বাৰকেইটা আপুনি লিখি ৰাখক। আপুনি জিলা প্ৰশাসনে জাৰি কৰা এই বিশেষ হেল্পলাইন নাম্বাৰকেইটাৰ সৈতে যোগাযোগ কৰক। চাৰিটাকৈ হেল্পলাইন নাম্বাৰ মুকলি কৰি দিছে জিলা প্ৰশাসনে। চিৰাঙৰ যিসকল লোক আবদ্ধ হৈ আছে বা চিৰাঙৰ পৰিয়ালৰ আত্মীয়ৰ উদ্দেশ্যে জাৰি কৰা হৈছে এই জাননী অগ্নিগৰ্ভা মণিপুৰত, যদি কোনো লোক আবদ্ধ হৈ আছে, চিৰাঙৰ কোনো লোক আবদ্ধ হৈ আছে, তেতিয়াহ'লে এই নাম্বাৰকেইটা এতিয়াই আপুনি মনত ৰাখক। নতুবা আপুনি এই নাম্বাৰকেইটা বা এই বাতৰি আপুনি শ্বেয়াৰ কৰক যাতে আপোনাৰ পৰিয়ালৰ সদস্য সুকলমে ঘৰলৈ উভতি আহিব পাৰে। যিহেতু দেখিবলৈ পোৱা গৈছে মণিপুৰত ভয়ংকৰ পৰিৱেশ আৰু পৰিস্থিতি বিৰাজ কৰিছে। মণিপুৰত উত্তপ্ত পৰিৱেশ আৰু পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। নিতৌ মণিপুৰত উত্তপ্ত পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ডাও ডাওকৈ জ্বলিছে মণিপুৰৰ ৰাজপথ আৰু মণিপুৰত দেখিবলৈ পোৱা গৈছে এই প্ৰতিবাদে কেৱল মণিপুৰৰ চাৰিসীমাতেই নহয়, মণিপুৰৰ চাৰিসীমা অতিক্ৰম কৰি নতুন দিল্লী পৰ্যন্ত স্পৰ্শ কৰিছে। গতিকে সেইটো সময়তে কেইটামান যোগাযোগ নাম্বাৰ দিয়া হৈছে। যোগাযোগ নাম্বাৰকেইটা আমি আপোনালোকক দেখুৱাইছোঁ। এয়া প্ৰথম দুটা নাম্বাৰ, এই দুটা নাম্বাৰ আপুনি স্ক্ৰীণশ্বট ৰাখক নাইবা এই নাম্বাৰকেইটা আপুনি শ্বেয়াৰ কৰক। তাৰপিছত আৰু বাকী এই দুটা নাম্বাৰ আপোনাৰ স্ক্ৰীণত ওলাই আছে। এই নাম্বাৰকেইটাও আপুনি মনত ৰাখক বা স্ক্ৰীণশ্বট ৰাখক। অগ্নিগৰ্ভা মণিপুৰত আপোনাৰ পৰিয়ালৰ সদস্য যদি আবদ্ধ হৈ আছে তেতিয়াহ'লে আপুনি এতিয়াই যোগাযোগ কৰক এই হেল্পলাইন নাম্বাৰকেইটাৰ সৈতে। জিলা প্ৰশাসনে জাৰি কৰিছে এই বিশেষ হেল্পলাইন নাম্বাৰ।